ৰাজ্যৰ চৌদিশে আনন্দ উল্লাস। ভোগালী বিহুক আদৰিবলৈ ভীষণ ব্যস্ত অসমীয়া। ভেলাঘৰ মেজি সজাত ব্যস্ত সকলো। এই দৃশ্য ওদালগুৰি জিলাৰ কলাইগাঁৱৰ হীৰাপাৰাৰ। গাঁওখনত এনেদৰেই দুমহলীয়া ভেলাঘৰ নিৰ্মাণ কৰিছে অঞ্চলটোৰ ৰাইজে। ৰাইজে বাঁহ, তামোল গছ আৰু খেৰেৰে দুমহলীয়া ঘৰৰ আৰ্হিত সাজি উলিয়াইছে আটক ধুনীয়া ভেলাঘৰ। লখিমপুৰৰ তেলাহীত ভোগালীৰ এসাজৰ প্ৰস্তুতি। লণ্ডনৰ টাৱাৰ ব্ৰিজৰ আৰ্হিত নিৰ্মাণ ভেলাঘৰ। ভেলাঘৰ নিৰ্মাণস্থলীত নাচি বাগি আনন্দত মতলীয়া সকলো। গহপুৰত বিপৰীত দৃশ্য। বানত সৰ্বশান্ত কৃষিজীৱী ৰাইজ। আনকি ভেলাঘৰ সাজিবলৈও পথাৰত নাই নৰা। তথাপিও ৰাইজে পৰম্পৰা ৰক্ষা কৰি পালন কৰিব পৰম্পৰাগত ভোগালী বিহু। কালি উৎসৱভাগ আমি উদযাপন কৰিব নোৱাৰিম। অৰ্থৰ দিশটো বৰ নিশকতীয়া। বিশেষকৈ আমাৰ খেতি যেতিয়া ভঁৰালত বা ঘৰত খেতি নাই, তেতিয়াহ'লে সেই মানুহখিনিয়ে, আমি খেতি কৃষিজীৱী মানুহ, সেয়েহে আমি কৃষিজীৱী মানুহে ধানকেইটাৰ ওপৰতেই নিৰ্ভৰশীল হৈ পেলাই চলে। তেনেস্থলত যেতিয়া খেতি নাইকিয়া, আমাৰ ইয়াৰ ওপৰত ক'বলগীয়া নাই। সকামৰ পৰা একো নিদিলে, কঁকালে কঁকাল পানী হওঁতেও এতিয়া কি কৰিব। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰৰ দৰেই শিৱসাগৰৰ শিমলুগুৰি নাহৰআলী খনিকৰ গাঁৱতো ৰাইজৰ মাজত ব্যাপক আনন্দ উল্লাস পৰিলক্ষিত হৈছে। গাঁওখনৰ ডেকা বুঢ়া জীয়ৰী বোৱাৰী সকলো ব্যস্ত মাঘৰ বিহুক আদৰিবলৈ। ঘিলা পিঠা, সান্দহ চিৰা সকলোখিনি আয়োজন কৰা হৈছে ভোগালী প্ৰস্তুতিৰ কাৰণে। বিহুৰে বিৰিণা পাতে সমনি ৰঙিয়াত মহিলা বজাৰ মুকলি। বজাৰ মুকলি ৰাজ্যিক বিজেপিৰ সভাপতিৰ। ভোগালী বিহুৰ প্ৰতি লক্ষ্য ৰাখি কামৰূপ জিলাৰ ৰঙিয়া নগৰৰ 4 নম্বৰ ৱাৰ্ডৰ নৈশ কেন্দ্ৰত মহিলা বজাৰ মুকলি কৰে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই। ৰঙিয়া পৌৰসভা আৰু মহকুমা প্ৰশাসনৰ যৌথ উদ্যোগত অসম ৰাজ্যিক নগৰীয়া জীৱিকা অভিযান সমিতিৰ সহযোগত মুকলি কৰা হয় মহিলা বজাৰখন। বজাৰখনত বিধে বিধে পিঠা পনা, থলুৱা বস্ত্ৰ উপলব্ধ হৈছে। আনহাতে বজাৰ মুকলি কৰি বজাৰৰ সামগ্ৰীৰ দাম দৰো কৰে ভৱেশ কলিতাই। এই বাইদেউসকলে তেওঁলোকৰ উৎপাদিত সামগ্ৰী ক্ৰয় বিক্ৰয় কৰাৰ এক চেণ্টাৰ পৌৰসভাৰ জৰিয়তে ইয়াত আৰম্ভ কৰা হৈছে। এয়া ডিব্ৰুগড় জিলাৰ মৰাণৰ সমীপৰ লেঙেৰীৰ দৃশ্য। লেঙেৰী গৰুহৰা গাঁৱত মাঘ বিহু উপলক্ষে ৰাইজে সাজি উলিয়াইছে 25 ফুট ওখ, 60 ফুট বহল লালকিল্লা আৰ্হিৰ ভেলাঘৰ। লেঙেৰীত ডেকা জীয়াৰী বোৱাৰী সকলো ব্যস্ত ভোগালীক আদৰাক। আনহাতে বাইহাটা চাৰিআলিটো দেখিবলৈ পোৱা গৈছে ভোগালী বিহুক কেন্দ্ৰ কৰি ব্যাপক আনন্দ উল্লাস। বাইহাটা চাৰিআলিৰ ধুলাৰা ধুলিয়েৰা গাঁৱৰ যুৱকে সাজি উলিয়াইছে মহামৃত্যুঞ্জয় আৰ্হিৰ ভেলাঘৰ। মুঠৰ ওপৰত ৰাজ্যবাসীয়ে এইদৰে উলহ মালহেৰে মাঘৰ বিহু উদযাপনৰ বাবে ব্যাপক প্ৰস্তুতি চলাইছে। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।